সাৰকৰ ভিয়ে ব্লগত আপোনাক বিল সকলকে স্বাগতম জানাইছো। আজি লৈ যাম আপোনালোকক গুৱাহাটীৰ এখন আনলিমিটেড বুফে পোৱা ৰেষ্টুৰেণ্টৰ নামটো হৈছে এবছলিউট বাৰ্বিকিউ। এবছলিউট বাৰ্বিকিউ মোৰ ছেকেণ্ড টাইম হ'ব। আগতে মই খাবা নিজে মানে খাবলৈ গৈছিলোঁ, এতিয়া মই ভিডিঅ' বনোৱা নাছিলোঁ। চ' আজি আপোনালোকক ভিডিঅ' বনাই দেখাম আৰু আপোনালোকক দেখাম যে নিন্দা জেক্টিং মানে এবছলিউট বাৰ্বিকিউত আপোনালোকে কেনেকৈ পইচাটো উচেল কৰি পেলাই খাব পাৰিব। চ' খাবলৈতো বহুত বেছি ভাল হয়, স্পেচিয়েলি তাৰ যোনটো কৰ্ণ থাকে, কৰ্ণটো খাই বহুত বেছি ভাল লাগে। চ' আপোনালোকে যদি এবছলিউট বাৰ্বিকিউ যোৱা নাই যাব পাৰিব। এতিয়া কেইটামান ফেষ্টিভেলো এতিয়া মানে চি ফুড মনত পৰিছে, এতিয়া চি ফুড ফেষ্টিভেল চলি আছে। চি ফুড যদি খাই ভাল পায় তেতিয়াহ'লে আপোনালোকে খাবগৈ পাৰিব। চ' লোকেশ্যনটো মই ডেছক্ৰিপশ্যন দি দিছোঁ। আৰু এতিয়া যিহেতু ভেলেণ্টাইন উইক চলি আছে আৰু তিনিজনে ৰঙা চঙা চোলা পিন্ধি লৈছোঁ, চ' এই সময়ত আমি কি হয় ধুনীয়াকৈ নিজকে মানে সজাই পৰা তোলা হয় কাপোৰবিলাকে। চ' এই সময়ত যদি আপোনালোকে ওলাই মেলি যাওঁতে যদি ধুনীয়া পাৰফিউম ইউজ কৰিব বিচাৰে, পাৰফিউমটো সকলোৱে ইউজ কৰে, কিন্তু পাৰফিউমটো চইচ কৰাৰ ক্ষেত্ৰত মানে খেলিমেলি হৈ যায়। ধৰি লওক এই মই ৰেড চাৰ্টটোকে পিন্ধিছোঁ, এইটো লগত কোনটো পাৰফিউম মেটচ কৰিব মানে মিলাবলৈ বহুত বেছি দিগদাৰ হৈ যায়। আৰু বহুতৰ কাৰণে খেলিমেলি লাগে, কিছুমানৰ ওচৰত তিনি চাৰিটা থাকে, কিছুমানৰ সাত আঠটাও থাকে, কিন্তু পাৰফিউমটো মিলাবলৈ বহুত বেছি বেয়া হৈ যায় আৰু গোন্ধবিলাকো ভাল নাথাকে। চ' এই ক্ষেত্ৰত আপোনালোকে নিউডৰ এটা ভাল পাৰফিউম ব্যৱহাৰ কৰিব পাৰিব। আৰু মোৰ বাকেট লিষ্টত 720 ফ্ৰেগ্ৰেন্স আছে আৰু সেয়া হৈছে নিউডৰ লাগজাৰী EADU পাৰফিউম হয়। এই পাৰফিউমটো ভাল গুণাগুণটো হ'ল যে ইয়াত CP টেকনলজি আছে, যাৰ ফলত আপোনালোকৰ পাৰফিউমটো লং লাষ্টিং মানে আপোনালোকে যদি এবাৰ ব্যৱহাৰ কৰে বহুত টাইম থাকিব, প্ৰায় 8 hours-লৈকে এই পাৰফিউমটো থাকি যাব। এই আপোনালোকে পাৰফিউমখিনি যে দেখিছে ইয়াৰ পৰা আপোনালোকে 720 পাৰফিউম আপোনালোকে বনাব পাৰিব। কিছুমান হেক্স আছে মই কৈ দিছোঁ বাৰু। ফৰ এক্সাম্পল আপোনালোকে গোটেই 6টা পাৰফিউম যদি আপোনালোকে একেলগতে ব্যৱহাৰ কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে নতুন এটা ফ্ৰেগ্ৰেন্স পাব। চ' এনেকৈ আপোনালোকে এই 6টা পাৰফিউম ব্যৱহাৰ কৰি পেলাই আপোনালোকে নতুন নতুন ফ্ৰেগ্ৰেন্স বনাব পাৰিব। মই কেনেকৈ বনাব পাৰিব ডেম'কেইটা মই স্ক্ৰীণত দেখাই দিছোঁ, এই ডেম'কেইটা আপোনালোকে চাই লওক। আৰু প্ৰডাক্টটো বহুত বেছি ভাল হয়, আপোনালোকে ভেলেণ্টাইনৰ সময়ত আপোনালোকে কাৰোবাক গিফ্টটো কৰিব পাৰিব, ওমেনৰ কাৰণে হয়, স্পেচিয়েলি ওমেনৰ কাৰণে হয়, ত' আপোনালোকে গিফ্টটো কৰিব পাৰিব, নিজৰ গাৰ্লফ্ৰেণ্ডে হওক বা ভাল পাজনক গিফ্ট কৰিব পাৰিব। চ' প্ৰডাক্টটো যোনটো বাই কৰাৰ লিংক আছে ডেছক্ৰিপশ্যন দিয়া আছে, এতিয়া যাওক আৰু আপোনালোকে জল্দি জল্দি প্ৰডাক্টটো বাই কৰি আৰু বলক। এতিয়া আমি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। আহি আহি এবছলিউট বাৰ্বিকিউ পাই গ'লোহি আৰু এইটো আছে ABC ওচৰতে, যোনটো গুগল মেপৰ লোকেশ্যনৰ লিংক আছে ডেছক্ৰিপশ্যন দি দিম বাৰু। বাকী আজি অৰ্ণৱক লৈ আছোঁ এইফালে আৰু গাড়ী চাড়ী পাৰ্কিং হ'বলৈ আপোনালোকে ইয়াতে জেগা পাই যাব, মই ইয়াতে থ'লোঁ। পাৰ্কিং কৰিবলৈ ধুনীয়া জেগা আছে চিনে বিল্ডিংটো। চ' এতিয়া যাওঁ আহ, তলেদি আছিলে ৰাস্তাটো, এই লিফ্ট আছে আৰু ইয়াতে তলতে লিফ্ট আছে, লিফ্টত গৈ পেলাই আপোনালোকে পাই যাব 2 নম্বৰ ফ্ল'ৰ ন, ABS 2 নম্বৰ। আৰু আহি আহি এইফালে লিফ্টত পাই গ'লোঁ। এতিয়া মই বাকীবিলাক মানে ভইচ অভাৰ কৰিম, কিয়নো ইয়াতে ধুনীয়া বলিউডৰ গান বাজি আছে আৰু বলিউডৰ গান বাজিলে কপিৰাইট লাগিব। চ' সেইকাৰণে বাকীবিলাক মই এতিয়া ভইচ অভাৰ কৰিম। আৰু এয়া আপোনালোকে সোমাই যোনটো কাউণ্টাৰ আছে সেইটো পাই যাব। আৰু সোমাই ৰাইট ছাইডে দেখিছেনে, এইফালেও বহিব পাৰে, এইফালেও বহিব পাৰে, মানে বহুত ডাঙৰ এটা স্পেচ হয়। আৰু এইটো মেজিকেল জাৰ্ণি বুলি আছে, ইয়াতে আপোনালোকে উইচ গ্ৰিলটো আছে, ইয়াতে আপোনালোকে বনাব পাৰিব। চ' এইখন হৈছে এবছলিউট বাৰ্বিকিউখন, ইয়াতে ছিটিং স্পেচটো এইটো হয়। আৰু ৰাইট ছাইডে এইফালে দেখিছেনে বাৰ আছে এইটো, আৰু কি ধুনীয়া দেখিছেনে এইবিলাক চি ফুড আছে আৰু এইফালে দাদা আছে এইফালে। ত' আপোনাৰ গুড ইভিনিং এভৰিওৱান। एक्चुअली सर हम लोग एक सी फूड फेस्टिवल कर रहे हैं जो सर शुरुआत हुआ है 1 तारीख से इस महीने का और 12 तारीख तक रहेगा सर। इसमें क्या होना है सर, हम लोग का जो मेनू था वो मेनू तो है ही सर, उसके साथ हम लोगों ने सर एडिशनली बहुत कुछ आइटम को इंक्रीज किया है, जैसे सर मैकरेल फिश फ्राई हो रहा है, रेड ट्रैप है, रेड स्नैपर फिश है। तो मेरा सबसे रिक्वेस्ट है आप लोग प्लीज आइए और इस सी फूड फेस्टिवल का मजा साथ में करेंगे। तो मतलब पूरा सी फूड के ऊपर रहेगा जो आपको नया मिलेगा, पूरे सी फूड के ऊपर सर, आप देख भी रहे हैं सर हमारे प्रेजेंटेशन भी है, ओके, ये सब मिलेगा सर, मतलब ये सारे चीज आपको मिलेगा सर, क्योंकि सर हमारा शुरुआत से ही ऑक्टोपस शार्क रैबिट कोयल ये सब तो था ही सर, तो ये सब जैसे की है उसके साथ हमने 1 तारीख से लेकर 12 तारीख तक इस महीने का हम लोग जो फेस्टिवल कर रहे हैं उसमें हम लोगों ने मेनू को इंक्रीज किया है, जिसमें सर क्रिस्पी लोटस स्टीम है, मलाबार एक फिश है जो आपका मैकरेल फिश बोलते हैं सर, वो तवा में फ्राई होता है, क्रैप करी है, तो ये सब मेनू को हम लोगों ने इंक्रीज किया है और ये मेनू रहेगा इस महीने का स्टिल 12 तारीख। यस ओके। और कोई आगे में नया ऑफर आएगा तो आप लोग को मतलब? डेफिनेटली सर, आगे जैसे हम लोग के पास कोई नया ऑफर आता है तो ये सब के लिए आप लोग तो हमको डिफिनेटली हम लोग बताएंगे, ताकि आप लोग अपना जो हमारा सोशल प्लेटफॉर्म है उसमें हम लोग का ऐड तो रहता ही है, साथ में सर आप लोग का थ्रू भी हम लोग हमारा हर इसको मैसेज को फॉरवर्ड करेंगे। थैंक यू सर, थैंक यू, थैंक यू। তো আজি আমি স্পেচিয়েলি মানে চি ফুড খাবলৈ আহিছোঁ, আগতে মই এবাৰ খাইছিলোঁ, তো অৰ্ণৱে বোলে কেকৰণো খাওঁ বুলি কৈ আছে ক্ৰেপটো, যে সবখিনি বস্তু যে দেখালৈ আপোনালোকে আহিব ধুনীয়াকৈ আৰামছে একদম ফ্ৰেণ্ডৰ লগতে হওক বা ফেমিলিৰ লগতে হওক। ইয়াৰ উপৰি যদি চি ফুড খাই ভাল পায় তেতিয়াহ'লে ফেষ্টিভেলটো এনজয় কৰিব পাৰিব। 12 ফেব্ৰুৱাৰীলৈকে আছে, আজিতো আমি পূৰা দগৰিম বুলি আহিছোঁ। অৰ্ণৱ খাব পাৰিব নাই?
পয়সা পুরা উচল কৰিব লাগিব এটা ধুনকে আতে হেই কৰিব ন ওকে ঠিক আছে স্টার্ট কৰি দিও ওইটা ধুনকে গ্রিল কৰা থাকে আতে হেপলে এটো বহাই দিও বক্স কৰি হেপলে আৰু এফালে এটো বারবিকিউ কৰা দিন একদম কয়লা লৈ যে আৰু অড হাত দেখিলো পাই ঠাণ্ডা দিন লুটা খাব পাইব তো নে নন ভেজ ওকে এটো কি হয় এটো এটো আপোনাৰ মলেশিয়ান প্রন প্রনস থাকে হয় নে মানে এটো মশরুম হয় আৰু মশরুম হয় নে আৰু এটো হেই ন পাইনাপল পাইনাপল তো বহুত টেস্টি লাগে আপোনাক আহিলে এটো ট্রাই ট্রাই কৰিব পাইনাপল তো বিয়া টেস্টি হয় আৰু আপোনাক দেখিছে যে কম কম দিছে কিন্তু কম কম না আপোনাক যিমান লাগে হিমান খাব পাৰিব যিমান মজা আপোনাক হিমান দিব কৈছে পানী বুটু টেস্ট কৰিম পানী তো ন অকল ম পানী তো না খাও মানে তো এটো খাম এই স্যার এটো আপোনাক চিকেন হয় টেস্টি বনা বাকি এটো চিকেন হয় এটো ফিশ এটো ফিশ না আৰু সব আনলিমিটেড থাকে না যিমান মজা আৰু এটা এটা ফ্লেগ থাকে নিব এটা ফ্লেগ তো না তো এটো আছে বিসা মাছ দিছে না আৰু কি আছে তো চিকেন দিছে চিকেন ন তো নিজে নিজে এটা ধুনীয়াকে থাকি পেলাই আমি খাই দেখিম আৰু আধা তো কুক কৰি দিয়ে বাকি আধা তো আপোনালোকে ধুনীয়াকে এতে ফেমিলি লগত আপোনালোকে ধুনীয়াকে কথাও পাতিব পাৰিব কথা পাতি কৰি ধুনীয়া মাংস থাকি থাকক আৰু ধুনীয়াকে খাই দিব পাৰিব অৰ্ণৱে ফাৰ্ষ্ট ফাৰ্ষ্ট ট্ৰাই কৰিছে কেনে পালা হ্যাঁ তো মই এফালে ট্রাই করো যোন মিছা মাছ আছে তো মিছা মাছকে ট্রাই করি ওয়াও আর স্পেশাল তো আছে কর্ন টু কর্ন টু খাই বহুত বেশি ভাল লাগে সিগনেচার এটা আমার সিগনেচার ডিশ না উপর চিজ দিয়া থাকে আলু ধুনিয়া সুইট আছে আর লগতে উপর পিঁয়াজ দিয়া আছে আর এলকর এটা ফিশ ফিশ টিক্কা যোন মেইন আছে হচ্ছে আদা নহৰ ফ্লেভাৰটো বহুত ধুনীয়াকৈ আছে মই আদা নহৰ ফ্লেভাৰটো ধুনীয়াকৈ পাইছোঁ আৰু এইটো চব তোলা নহৰ এইটো এনেকুৱা স্পেচিয়েলিটি হয় এইটো চিগনেচাৰ ডিছ কৰ্ণটো ক্ৰিস্পি কৰ্ণটো খাই বহুত বেছি ভাল লাগে ওহ আৰু কোনোবাই যদি দহি ফুচকা ভাল পায় আমিতো দহি ফুচকা নাখাওঁ আজি আমিতো তাক মাংসই খাম আৰু এইটো হেৰি তুমি চিকেনটো নাখোৱা ন চিকেন টিক্কা লৈ লওঁ পুৰা চফ্ট হয় মাংসটো বহুত চফ্ট থাকে আৰু এটা বস্তু আছে এইটো সেইটো সৈতে সেই হেৰিটো পাইনেপলটো অনুম লোৱাচোন এইটো বহুত টেষ্টি থাকে এইটো বহুত টেষ্টি টেষ্টি থাকে এইটো অনুমাই টেষ্ট কৰি দেখাব আৰু চিকেনটো চফ্টো চব জাষ্ট বুজিছেনে মেডিচিন বহুত ধুনীয়া আদা নহৰু ফ্লেভাৰ বহুত ষ্ট্ৰং নহৰু স্পেচিয়েলি মুখত দিয়া মাত্ৰ একদম ধুনীয়া কমি গৈছে তো এইটো ট্ৰাই কৰি চাওঁ মজা আছে পুৰা ফ্ৰেছ আছে আৰু এইটো আমি লাহে লাহে কম কমকৈ খাম যাতে খোৱাটো ধুনীয়াকৈ হজম হৈ ৰাখে আৰু বেছিকৈ পেটটো মানে ফুল কৰি দিয়ে আৰু এইবিলাক বহুত ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি দিছে অৰ্ণৱতো বেছি ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে আৰু মই যিহেতু মানে ক'ল্ড ড্ৰিংকছ নাখাওঁ চ' সেইকাৰণে নৰ্মেলকৈ দিছে আপোনালোকে নৰ্মেল ড্ৰিংকছো পাই যাব যোনে ঠাণ্ডা নাখায় তেওঁলোকৰ বাবে পাই যাব আৰু গ্লাছটো বহুত ধুনীয়া দিছে এইটো কৰ্ণটো আকৌ অৰ্ডাৰ কৰিছোঁ কৰ্ণটো খাব লাগিব আৰু এইটো ধুনীয়াকৈ হৈছে ট্ৰাই কৰিম এইটো মাছৰ হয় আৰু বহুত বেছি চফ্ট দিছেনে মাছটো ধুনীয়া একদম জাষ্ট বহুত চফ্ট থাকে মাছটো চুই দিয়া মাত্ৰ একদম বহুত চফ্ট থাকে আৰু তেওঁলোকৰ যোনটো এইটো সৰিয়হ আছে এইটো এইবিলাক চাটনি কেইবাটাও পাই যাব স্পেচিয়েলি যোনটো সৰিয়হ আছে এইটো খাই মই বহুত বেছি ভাল পাওঁ সেইকাৰণে মই এইটোকে লৈছোঁ এইটো বহুত ধুনীয়া বনাইছে ট্ৰাই কৰিব আৰু মাছৰ সৈতে ধুনীয়াকৈ বহুত চফ্ট মাছটো বহুত মেৰিনেশ্যনটো আৰু যদি অকণমান আমনি লাগে তুমি ইয়াৰ পৰা এটা চিট লৈ থাকিলে হ'ল আৰু এইফালে কৰ্ণটো আহি গ'ল এইটো বহুত স্পেচিয়েল হয় আপোনালোকে এক্সুৱেলি বাৰ্বিকিউ আহিলে এইটো আপোনালোকে ট্ৰাই কৰিব আৰু বহুত খাবলৈ আছে মেইন কোৰ্চ আছে ইয়াৰ উপৰি চিকেন ললিপপ পাব যে সেইটো আনে সেইটো আছে আৰু এইটো ড্ৰামষ্টিকটো আহি গ'ল চিকেন ড্ৰামষ্টিক ইয়াৰ দিছেনে ধুনীয়া এটা গৰম গৰম প্ৰত্যেকটো বস্তু গৰম গৰম চিকেন চিক কাবাব মাটন চিক কাবাব পাবি নাপায় আমি চিকেন চিক কাবাব থাকে না ঠিক আছে বুফে থাকে না Thank you.
পুরা গরম গরম হয় আর বড়া সফট হয় এখানে রিয়েলি বহুত টেস্টি হয় গরম হয়ে আছে আর এটা যোন টাঙ্গি আছে টাঙ্গি কাবাব ট্রাই করি একদম ক্রিস্পি দেখে বাইরে তো ক্রিস্পি হয় সৰিয়হটো খাই ভাল পাইছোঁ নে সৰিয়হটো মই লৈছোঁ আমি যোনবিলাক ষ্টাৰ্টাৰ্ছে খাই মেলি হৈ গ'ল এতিয়া মেইন কৰ্চত আহিছোঁ আৰু মানে ষ্টাৰ্টাৰতে 90% পেট ভৰিয়ে গৈছে এইটো যোনটো আছে মানে ইয়াতে আছে সবখিনি হ্যাঁ সি ফুডৰ কাউণ্টাৰ আছে নেকি তো অৰ্ণৱে এইটো ট্ৰাই কৰিব নে তো অৰ্ণৱে এইটো খাই পোৱা নাই মই আগতে খাইছোঁ ট্ৰাই কৰিব শাক কোনটো খাবা শাক খাবা নেকি আৰু ইয়াতে ধুনীয়াকৈ বনাব পাৰি এইবিলাক আপোনালোকে নিজেও ইচ্ছা কৰিলে খুব কৰিব পাৰিব এপ্ৰনটো পিন্ধাই দিয়া আজি এপ্ৰনটো যায় ন বাকী এতিয়া অৰ্ণৱে প্ৰথম অনাম চাৰ্টটোকে ট্ৰাই কৰিব অৰ্ণৱ কি লাগিছে কিয় বেগুণ নচলে পাইছে নে বেছিকে গ্ৰেভিটো লোৱা নাই অলপ অলপ গৈছোঁ গতিকে নুডলছৰ যদি লওঁ বিচাৰিছে নুডলছ অকণমান লগ পাৰিব মই সবৰে অকণমান অকণমান লৈছোঁ যাতে সবখিনি বস্তু অকণ ট্ৰাই কৰিব পাৰোঁ বাকী ভেজ খাই ভেজৰ এইবিলাক আপোনালোকে আইটেম পাই যাব পনীৰো পাব পনীৰ চৰি আৰু অকণমান লওঁ তাৰপিছত এইটো হৈছে কি জানো এইটো মটৰ মটৰৰ কিবা এটা বনাইছে এইটো তাৰপিছত এইটো এইটো কোফটা টাইপ কিবা বনাইছে ঠিক আছে তাৰপিছত এইটো হৈছে ভেজ বোলা ভেজটো নলওঁ আৰু যদি আপোনাক চালাড লাগে চালাড ল'ব পাৰিব মই এইটো চালাডটো ভাল দিছোঁ কৰ্ণ চালাড চ' এইটো লওঁ আৰু এইবিলাক পিঁয়াজ যদি দৰকাৰ হৈছে আৰু যদি আপোনালোকক কুৰ্তি দান এইবিলাক যদি দৰকাৰ হয় খালে সেইবিলাক আপুনি লগ পাৰিব আচাৰ আছে চাটনি আছে এইবিলাক এইটো পাপৰ আছে এইটো ইয়াৰো এটা ল'লোঁ আৰু এইটো গৰম গৰম দিছিলে বিৰিয়ানী আছে চিকেন বিরিয়ানি হবলা বহুত বড় মজা অকান বিরিয়ানি লম ইয়াতে অকান অকান মানে সব বস্তুয়ে আমি টেস্ট করব পড়ো আর একটু কি দাম না জানো তো পোলাও টাইপ চিকেন ফ্রাইড রাইস হবলা অকান ইয়ার লম তো ক্র্যাব এটা অকান লই চাও তো ক্র্যাবে হয় জেগাই নাই কিয় হৈছে ইয়াতে এইটো মাটনটো কোনো জানো এইটো মাছ আছে মাছটো মই নাখাওঁ যেনে ইয়াৰ অকণমান লৈ চাওঁ এইটো মাছৰ আছে মাছটো যদি খাই আপোনালোকে লগ পাই গৈছেনে এতিয়া মাছটোনো কি থৈ দিওঁ ইয়াক স্পেচিয়েল যিখন প্লেট আছে প্লেটখন আমি সজাই লৈছোঁ আৰু যদি আপুনি চুপ খাই চুপো আছে ইয়াতে চুপ আছে চুপ আপুনি লগ পাৰিব চুপ আছে চুপ লগ পাৰিব সেইকাৰণে বাকী ইয়াত থাকে আৰু এইটো ভেজ চুপ এইটো চিকেন চুপ আছিলে আৰু এইটো হৈছে ভেজ চুপ ভেজ চুপ আছে তো এইখন আছে প্লেটাৰখন বাকী এটা অৰ্ণৱে লৈ লওক তাৰপিছত আমি টেষ্ট কৰি দিম ট্ৰাই কৰোঁ এফালৰ পৰা ট্ৰাই কৰিম প্ৰথমতে এজন দাইল ভাত আছে দাইল ভাতকে খাই চাওঁ দাইলটো ৰহৰ দাইল হয় ধুনীয়া ধুনীয়া দাইলবিলাক আছে ভাল লাগিছে দাইলটো অৰ্ণৱে চিম্পুল দাইলটো আনিছে সেইটোৱে ভাল লাগিছে দাইলটো কিন্তু আল্টিমেট বনাইছে বাকী এইটো কোফটা আছে ট্ৰাই কৰিছোঁ আৰু অকণমান চুইট ফ্লেভাৰ আছে চুইট আৰু টেংগি ফ্লেভাৰ এটা আছে পনীৰ আছে পনীৰটো ট্ৰাই কৰি চাওঁ
পনিরটো ভাল বনাইছে ও পাঁচ আৰু এটা বিরিয়ানি জুন বানছিল বিরিয়ানি কোন ট্রাই কৰিছাম এটো বিরিয়ানিটো ব্রেইনটো সিম্পল প্রিপারেশন হয় ঠিক আছে টেস্টটো ওপৰত পিয়াজৰ বেছা এবলা দি থাকে পিয়াজৰটো বিরিয়ানি চিকেনটো ট্রাই কৰিছাম এয়া সালাড আছিলে আৰু এই যিটো পান আইচক্রিম আছে এইটো এক্সুৱেলি বাৰ্বিকিউ মানে স্পেচিয়েল হয় আপোনালোকে ট্ৰাই কৰিব এইটো অৰ্ডাৰ ট্ৰাই কৰিব তো মই গুলাবজামতে গুলাবজামকে ট্ৰাই কৰি চাওঁ তোৰ চকলেটৰ চাইড এবাৰ বনাইছিলোঁ জলপি আছে আজিৰ ভিডিওটো ইমানে আছিলে আশা কৰিলোঁ ভিডিও চাই ভাল পালে বুলি যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি আপোনালোকে আনলিমিটেড বাফেট এনজয় কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এবছলিউট বাৰ্বিকিউ যাব পাৰিব চ' আজিলৈ আহিছোঁ তেতিয়াহ'লে সদায় কৰোঁতে নিজত বিশ্বাস ৰাখিব ভগৱানৰ নামলৈ কাম কৰি যাব এদিন দিন সফল হ'বই আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।